নমস্কার মু দিব্য আপনার সমস্ত স্বাগত করুছে আমার এই চ্যানেল ট্রেন্ড ট্রিক্স জব অপড্রেস বন্ধুগণ আপনাদের সমস্ত গ্রামীণ সাইকল থ্রিপাই অলরেডি নিযুক্তি আসি সারি যে দুই হাজার ষাঠিটি পদবি রয়েছে তো আপনার ভাবে আবেদন করি পে এবং কিভাবে ভাবে কোড়িয়ে প্রিফরেস দিয়ে পে তার সবুকি ডিটেলস আপনার এই ভিডিও মাধ্যমে দেখে এবং এই ভিডিও মাধ্যমে আপনার জনাইবি যে আপনার মানে কিভাবে ভাবেপারে তো তার কমপ্লিট ডিটেলস জাঁয়া পাই ভিডিওটি নিহত শেষ পর্যন্ত দেখা যদি চ্যানেল প্রথম করে আসেন তবে চ্যানেলটি নিহতি সবসক্রাইব করা সহ বেল আইকনটিকে হিট করে দিও এইভাবে ল্যাটেষ্ট অপডেট সর্বপ্রথমে নিজের মোবাইলের পাইপ তো চালু বন্ধুমাণ স্টার্ট করিয়া

ত ফ্ৰেণ্ড সৰ্বপ্ৰথমে নিজৰ যে কোনো ব্ৰাউজৰ অপৰ কৰি নিজে জি ডাইন সৰ্চ কৰোঁ ঠিক অঁ চৰ্চ কৰি চাৰিলাতে আপোনাৰ সামনাৰে এই ভা ইণ্টৰফেছ আ যোন আপোনাক হ'ম অপশন আ এপি পষ্ট ডট ইন তাৰে আপোনাক ক্লিক কৰিব পাৰিব ঠিক অঁ ক্লিক কৰি চাৰা আপোনাৰ সামনাৰে এইভীয়া গোটেই ইণ্টৰফেছ আ যোন আপোনালোকৰ কমপ্লিট ডিটেইলছ লাইক দেখি পাৰিব ইন্ডিয়া পোস্ট জিডিএস অনলাইন এনগে এনগেজমেন্ট্র কমপ্লিট ডিটেলস পড়ে আসব যে কি লাইভ নোটিফিকেসন দেখিপাথে সাইকিল থ্রিপায়েশা সার্কিল এবং তানাড়ু সার্কিল বর্তমান লাইভ নোটিফিকেসন চালু অ তো আপনার এর তিনটা প্রোসেস প্রথমে রেজিস্ট্রেসন দেি পেমেন্ট যেটা কি ইউআর মেল ক্যাণ্ডিডেট এবং ট্রানজেন্ডর ম্যান ম্যান মানক আবেদন হব ঠিক তো আপনার এটি দেখিপাতে আর্ড ষ্টেপ্রে আপনার আপ্লাই অনলাইন অপন মান আপ্লিকেসন ফিল দে্টেপ টু এর অপলোড ডকুমেন্টস ষেপ থ্রি সবমিট পোস্ট রিফরেস দে আপনার প্রিভিউ এবং দে প্রিণ আউট তো এইভাবে ভাবে টোটাল আপনার তিনোটি প্রোসেস অথমে আপনার রেজিষ্ট্রেসন অপশন রে ক্লিক করা পড়বে ঠিক আছে তো ক্লিক কলাপরে দেখিপার্থে ফ্রেন্ডস এইভা ইন্টারফেস আসব যে কি আপনার সর্বপ্রমে রেজিস্ট্রেসন ফর্ম যে আপনার আপ্লিকাট নেম ফাদরস নেম দেন আপোনাৰ মোবাইল নম্বৰ আধাৰ নম্বৰ ইমেল আই ডি ডেট অফ বাৰ্থ জেণ্ডৰ এই চবু ফিল অপ কৰিব পাৰিব

কৰো দেন আু পৰন ৱি ডিচাবিলিটি মানে আপোনাৰ পি ডব্লিউ ডি মানে আপোনালোকৰ ডিচাবিলিটি অতি কিন্তু ন মাৰিব যদি থাকিব ইছ মাৰিব দেন টাইপ অফ ডিচাবিলিট এ বি চি ডি ৰ যোনটাৰ কাটেগৰীৰে ৰবিব দেন আপোনালোকৰ ষ্টেট যোন আপোনাৰ দশম কেউ ষ্টেট্ৰু পাছ কৰিন আপোনাৰ ইয়াৰ অফ পাচ অফ টেন্থ ক্লাছ আপোনাৰ কেও কেয়ৰৰে আপোনাৰ দশম পাছ কৰি আপোনাৰ ফাৰ্ষ্ট আটেম্প কি কম্পাৰ্টমেণ্ট কিন্তু সপ্লিমেণ্টাৰীৰে যদি এগাম পাছ কৰি চুজ কৰিব পাৰিব দেন আপোনাৰ আপনার বাইসাইকেল রাইড শিখি না যেটা কি ম্যান্ডেটো নু আপনার এটি চুজ করতে পড়বে

সবুকি আউৰ ৰিচেক কৰি নেবেবে আপোনাৰ যা কিছু ভৰি তাহা ঠিক অঁ না নাই যদি ঠিক অঁ দেন অকে অপশনৰে ক্লিক কৰিব ক্লিক কৰি চাৰিলা এইখি পাৰিব ক্লিক কৰি চাৰিলা এই ভা পিথেৰে আছিল যি আপোনালোক এইখিপাৰুথিব আপোনাৰ ডিক্লাৰেচন দুইটাইক আপোনাক টিক কৰি আপোনাক সব্মিট অপচন ৰে ক্লিক কৰিব পাৰিব ঠিক অঁ চব্মিট অপচনৰে ক্লিক কৰি চাৰিলা এইখিপে আপোনাৰ গোটেই ৰেজিষ্ট্ৰেশ্যন নম্বৰ জেনেৰেট হৈ যাব যাহি যা মেছেজ বি আপোনাৰ ফোনটো পলাইব দেন আপোনাৰ আপোনাৰ ফাদৰছ নেম ডেট অফ বাৰ্থ সব কিছু ডিটেইলছ আপোনালোকৰ পলাই আছোঁ যা সৈতে কি আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটি ক্লিয়াৰ হৈ যা আপোনাক নোট ডাউন কৰিব পাৰিব কিন্তু ইয়াৰ গোটেই আপোনাৰ প্ৰিণ্ট আউট ৰখিপাৰ ঠিক অঁ যোনটাকি আপোনালোকৰ ইন ফুচৰ দৰকাৰ হ'ব ইয়াৰ দিন

আবেদন করে পেত আপনার মোট চারিশো টাকা দেওয়া পড়বে দে পেড আট এনি হেড পোস্ট অফিস অর্ অনলাইন আপনার অনলাইন যে কোনসি হেড পোস্ট অফিসে আপনার পে করে পেয়ে ঠিক আছে দেন আপোনাৰ দেখি পাৰিব যাব ডিটেলছ আপোনাৰ পৰমানেণ্ট ডাটা যা কিছু আপোনাৰ ৰেজিষ্ট্ৰেচন আপোনাৰ এণ্ট্ৰি কলে আপোনাৰ চেঞ্জ কৰি পাৰিব নাই যদি আপোনাৰ চেঞ্জ কৰবে দেখি পাৰিব যোন কমপ্লিটলি লেখা হ'ব ৰেজিষ্ট্ৰেচন ৱিত ডিফৰেণ্ট ডাটা ৱিল বি ট্ৰিটেড এজ ফলচেচন যোনটো কি আপোনাৰ পৰে ৰিজেক্ট কৰি দিয়া যাব ত ফ্ৰেণ্ডছ আপোনাৰ ৰেজ্ৰেছন সৰিচাৰিলাতে আপোনাৰ পুনি থৈ এই অফিচিয়ল হোম পেজু পলাই আচিব আপোনাৰ ফি পেমেণ্ট অপচন ৰু আৰ কি বি চি কিডব্লু এছ ই ডব্লু এছৰে আপোনালোকৰ কাছ ৰ যদি আপোনাৰ মেল কাণ্ডিডেট থাতি তে আপোনাক ফি পেমেণ্ট কৰিব পাৰিব ফি পেমেণ্ট কৰিব আপোনাৰ ডাইৰেক্ট ফি পেমেণ্ট অপচন ক্লিক কৰোঁ ঠিক অঁ ক্লিক কৰি চাৰিলাতে আপোনাৰ সামানী এইবিলাক ইণ্টাৰফেচ পলাই আচিব এইখি পাৰ্থে ফ্ৰেণ্ডছ অলৰেডি অপন হৈগলি আপোনালোকৰ এপিপৰ্চ য'ত প্ৰথমে আপোনালোকৰ গোটেই ইনষ্ট্ৰকশন আছে ফি ৱান স্পেড ৱিল নট বি ৰিফণ্ডেড আপোনাৰ যদি পে কৰিফেবল হ'ব নাই আপোনাক এতিয়া অকেৰে ক্লিক কৰিব পাৰিব অকেৰে ক্লিক কৰি চাৰিলাপেৰে আপোনাক এতিয়া ৰেজিষ্ট্ৰেচন নম্বৰ দাবী পাৰিব ঠিক অঁ ৰেজ্ৰেছন নম্বৰ দিলেপেৰে আপোনাৰ মোবাইল নম্বৰ নেম কমনি সবকি পলাই আচিব যোন আপোনাক শহেটকা এমাউণ্ট প্ৰথমে দাবী পাৰিব শহে টকা আপোনাক মেক পে'মেণ্ট কৰিব পাৰিব তো শেটা দকি মেক পেমেণ্ট কৰি চাৰিলে আপোনাৰ পুনি থাকে হোম পেজ কুকু পাৰে দেন ফ্ৰেণ্ড হোম পেজ কাপোৰ থাকে আপ্লাই অনলাইন অপশনৰে ক্লিক কৰিব পাৰিব আপ্লাই অনলাইন অপশনৰে ক্লিক কৰি চাৰিলা পৰে আপোনাৰ সামনাই এই ভা ডিটেলছ পলাই আছিব তো প্ৰথমে আপোনাক ৰেজ্ৰেছন নম্বৰ দেন চাৰ্কিল আপ্লাইং ফৰ্ম আপোনাক অড়া চাৰ্কিলৰে ক্লিক কৰিব পাৰিব দেখি পাৰ্থে ফ্ৰেণ্ডছ পাঁচটি ফৰ্মট্ৰে ৰোধৰক সৰ্বপ্ৰথমে আপোনাৰ দেখি পাৰ্থে ৰেজিষ্ট্ৰেচন ডিটেইলছ দেন আপ্লিকেশ্যন ফৰ্ম অপলোড ডকুমেণ্টছ চুজ প্ৰিফাৰেন্স প্ৰিণ্ট আপ্লিকেশ্যন ৰ তথি গোটেই ইম্পৰ্টেণ্ট কথা কৈৰপে চাওঁ ফ্ৰেণ্ডছ যদি আপোনাৰ ই ডব্লু এছ কি কাটাগৰীৰে আপ্লাই কৰোঁ যদি আপোনাৰ চাৰ্টিফিকেট অপলোড কৰো নহ'ব আপোনাৰ প্ৰচিড অপচন ক্লিক কৰি আগত যাওঁ তে আপোনাৰ আজাৰ কাণ্ডিডেট কনচিডৰ কৰা আপোনাক আজ ইউ আৰ কাণ্ডিডেট হি কনচিডৰ কৰা আপোনাৰ আবেদন কৰিব পূৰ্ব আপোনাৰ ৰেজিষ্ট্ৰেচন কৰি পাৰিব কিন্তু আৱেদন কৰিব পূৰ্ব আপোনাক চাৰ্টিফিকেট টি অপলোড কৰিব পাৰিব নহ'লে আপোনাৰ কেৱল ইউ আৰ আৱেদন কৰি পাৰিব

সিটি ভিলেজ পঞ্চায়েত মন্ডল এবং পিনকোড আপনার এটি এন্ট্রি করা পড়বে সেইভাবে পরমানেেন্ট আড্রেস যদি আপনার সেম অ্যাপে আপনার সেম আজ পরমানে আড্রেস রে ক্লিক করা পড়বে নাইলে আপনার যা বিটেলস ঠিক আছে দেন ফ্ৰেণ্ডছ আপোনাৰ স্ক্ৰ'ল ডাউন কৰোঁ স্ক্ৰল ডাউন কৰি চাৰিলাতে আপোনালোকৰ দেখিব এই ষ্টেট ইন হুইচ টেন্থ ক্লাছ পাছ তো আপোনালোকৰ এইটাৰ ৰব দেন আপোনালোকৰ চিলেক্ট বোৰ্ড কৰোঁ তো বোৰ্ড চিলেক্ট কৰি চাৰিলেৰে আপোনাৰ সামান্য দেখি পাৰিব এই ভৰি সব ইণ্টৰফেছ আছে যদি আপোনালোকৰ চেণ্ট্ৰা বৰ্ড অফ চকেণ্ডাৰী এজুকেচন বহুত সাৰা ৰব আপোনালোকে দেখি পাৰিব যোনক আপোনাৰ উনৈছশ একানবেৰু দুই হাজাৰ সাত ভিতৰত যদি বি এছ চি ৰু পাছ আউট হৈছিল তে আপোনাক এই অপচনৰে ক্লিক কৰিব পাৰিব যদি দজাৰ আঠৰে পাছ আউট হৈছিলে এই দজাৰ আঠ অপচন্ৰ ক্লিক কৰিবলৈ পাৰিব যদি আপনার নাস আউট করতে চাই তবে বোর্ড অফ সেকেন্ডারি এজুকেশন 2009 থাউজেন্ড নাইন ক্লিক করে আপনার ক্লিক করা পড়বে ঠিক আছে তো ক্লিক করে সারা পরে আপনার সিলেক্ট রেজল্ট টাইপের আপনার মার্কস কু সিলেক্ট করবে ঠিক আছে দেন আপনার এটি দেখিপুরতে সিলেক্ট সবজেক্ট অপশন রয়েছে দেওয়ার মার্ক রয়েছে তো সিলেক্ট সর্বপ্রথমে

ত ক্লিক কৰি চাৰিলাপেৰে আপোনাৰ সামনাই এই ভা গোটেই ইণ্টৰফেছ আ যোন আপোনাৰ প্ৰথমে ফট' যোনটাকি আপোনাৰ পচাছ কে বি ভিতৰত ঠিক আছে ফট' যোন আপোনাক পচাছ কে বি ভিতৰত দেন আপোনাৰ অপলোড চিগনেচৰ যোনটাকি অণ্ডৰ টুৱেণ্টি কে বি ৰ দেন আপোনাৰ অপলোড টেন্থ চাৰ্টিকেট যোনটো আপোনাৰ দুইশ কে বি ভিতৰত ফৰ্ম ৰহিব ঠিক অঁ দেন লাষ্ট ফ্ৰেণ্ডছ দেখি পাৰিব যোন আপোনাৰ কম্পুটৰ চাৰ্টিফিকেট ৰ যদি আপোনাৰ চাহবে তেম কম্পুটৰ চাৰ্টিফিকেট কেই অপলোড কৰি পাৰিব ঠিক অঁ কম্পুটৰ চাৰ্টিকেট যাৰ বিমান নিহি ভাৱে আম আম হোৱাটছআপ জইন কৰি পৰ্চনা আপোনাৰ কণ্টাক্ট কৰি পাৰিব ঠিক অঁ দেন আপোনাৰ এই ডিক্লাৰেচন অপচন দেখি পাৰ্থে ডিক্লাৰেচন ৰো আপোনাক সবুকি এই সব ডাৰেচনৰে আপোনাক টিকমাৰকে ক্লিক কৰিব পাৰিব ঠিক

আপনার ইউআর ও বিসি কিংবা ইডব্লুএস ক্যাণিডেট মেল হয়েছে তেবে আপনার প্রথমে পুঁথে ফি পেমেন্ট পড়বে যেটা কি শহে টঙ্কা আপনার ফি পেমেন্ট ঠিক আছে তো আপ্লাই অনলাইন রে ক্লিক কলে আপন সামনে পুঁথে এইভাবে অপশন আসব কিন্তু বর্তমানে আপনার ওটিপি জায়গায় আপনার এন্টর ডেট অফ বার্থ ঠিক আছে ত ফ্ৰেণ্ড সেই দেখি পাৰ্থে এই চবু দে আপোনাৰ দেখি পাৰ্থে বৰ্তমান পাঁচটি পোষ্ট পৰাই আবেদন হৈ যায় যদি আও কেৱল পোন্ধৰ পদ্বীপ আবেদন কৰিহে ঠিক অঁ পুনি থাকে পাঁচটি অপচনতে ক্লিক কৰো পাঁচটি অপচন ক্লিক কৰিম হাণ্ড কণ্টিউ অপচনতে ক্লিক কৰিব পাৰিব চব হাণ্ড কণ্টিন ক্লিক কলপ হাণ্ড প্ৰিণ্ট অপচনৰে ক্লিক কলপেৰে আপোনাৰ সামনাই পুনি গোটেই পুনি থাকে হোম পেজ অপ্ছ হোম পেজ আপোনাৰ পলাই পুনি থাকে হোম পেজি আপোনাক ফি ফি আপ্লাই ফিৰে আপোনাক ক্লিক কৰি পুনি থাকে শেহটকা দিয়া পাৰিব যদি আপোনাৰ ইউ আৰ অ বি চি কিডব্লু এছ মেল কাণ্ডিডেট হৈ থাকে তে আপোনাক সেই শয়েটকা পেয়' কৰিব পাৰিবাৰিলাতে আপোনাৰ পুনি থপশন কোন পলাই আছে আচলতে আপোনাৰ দেখি পাৰিব বৰ্তমান আপোনাৰ দহটনৰে আপোনাৰ অলৰেডি ইউজ হৈচাৰিছে তো আপোনাৰ আৰি দহট অপশন পাই আবেদন কৰি পাৰিব ঠিক অঁ এই পুনি থাকে পাঁচটি অপশন দেদে দিলা পৰে আপোনাক চেণ্ড প্ৰিণ্ট অপচনৰে ক্লিক কৰিব পাৰিব ঠিক অঁ চাণ্ড প্ৰিণ্ট অপশনৰে ক্লিক কলা পুনি থাকে আপোনাৰ হোম পেজু পলাইব পুনি থাকে আপোনাক ফি দকি আপ পুনি থাকে আপ্লাই অনলাইন ক্লিক কৰিব